বহুতেই সুধি থাকে আপুনি বুলি কোনেও নুসুধে বাৰু যিসকলে সোধে তই বুলি সম্বোধন কৰিয়ে সোধে তোৰ হাজবেণ্ড ক'ত থাকে তই হাজবেণ্ডক কিয় নেদেখা তোৰ হাজবেণ্ডৰ লগত কি হ'ল তই যে খেন্দুৰ লগাই থাক হাজবেণ্ড ক'ত থাকে এনেকুৱা ধৰণৰ প্ৰশ্নবোৰ সুধি থাকে সুপৰ ভাত প্ৰিয় বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে আজি মোৰ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত বহুতেই সুধি থকা এটা প্ৰশ্নৰ উত্তৰ দিব বিচাৰিছোঁ কাৰণ বহুতেই মোৰ কমেণ্টত মোক এটা প্ৰশ্ন প্ৰায় কৰি থাকে যিটো প্ৰশ্নৰ উত্তৰ মই দিব পৰা নাই আৰু দিবলৈ চেষ্টাও কৰা নাই কিন্তু বহুতেই মোক সেই প্ৰশ্নটোকে সুধি থাকে কিয় সুধি থাকে নাজানো আৰু কিয় তেওঁলোকে মোৰ বিষয়ে ইমানকৈ জানিব বিচাৰে সেই কথাও মই নাজানো মোৰ বিষয়ে জানি তেওঁলোকৰ কি লাভ হ'ব বা তেওঁলোকে তাৰ পৰা কিমান কি পাব সেই কথাও নাজানো কিন্তু তেওঁলোকে সেই একেটা প্ৰশ্নকে বাৰে বাৰে সুধি থাকে কেইজনমান আছে কেইজনীমান আৰু কেইজনমান আছে ইমান মানে তুলুঙা মন্তব্যৰে সোধে যে সেই প্ৰশ্ন যিটো উত্তৰ হয়তো মই দিব লাগে বুলি নাভাবোঁ তেওঁলোকক মই কেতিয়াও লগেই নাই পোৱা আৰু যিসকলে মোকো কেতিয়াও লগ নাই পোৱা হয়তো তেওঁলোক মোৰ কাৰণে অচিনাকি হয় ময়ো তেওঁলোকৰ বাবে অচিনাকি হয় ভিডিঅ' বনোৱাৰ বাবে মোৰ চেহেৰাটো তেওঁলোকে দেখি থাকে কিন্তু তেওঁলোকৰ লগত মোৰ কোনো সম্পৰ্ক নাই তেনেক্ষেত্ৰত তেওঁলোকে মোক প্ৰশ্ন কৰে তই বুলি সম্বোধন কৰে মোৰ বেয়া নালাগে কিন্তু তাত কিছুমান শব্দ ব্যৱহাৰ কৰি দিয়ে যিবোৰ শব্দই সঁচাকৈয়ে যাকে হ'লেও বেয়া লাগিব কাৰণ আমি যিহেতু তেজ মঙহৰে গহা মানুহ মঙহৰে গহা মানুহৰ ভিতৰত এখন অন্তৰ থাকে যিখন অন্তৰত কিছুমান শব্দই যেতিয়া আঘাত দিয়ে তেতিয়া সঁচাকৈ বৰ বেছি আঘাত হয় যিবোৰ আঘাতৰ শব্দ হয়তো কোনেও শুনা নাপায় যদি মানুহে অন্তৰত লগা আঘাতৰ শব্দ শুনা পালেহেঁতেন তেতিয়া কোনেও কাৰো অন্তৰত আঘাত নিদিলেহেঁতেন তেনেকৈ কিছুমান লোকে বহুত বেছি আঘাত দিবলৈ চেষ্টা কৰে যিসকল লোকৰ মই কেতিয়াও অপকাৰ কৰা নাই বা কেতিয়াও অন্যায় কৰা নাই তেওঁলোকৰ লগত মোৰ কোনো শত্ৰুতাও নাই তেনেক্ষেত্ৰত তেওঁলোকে কিছুমান আঘাত দিয়া শব্দ কয় বহুতেই সুধি থাকে আপুনি বুলিতো কোনেও নুসুধে বাৰু যিসকলে সোধে তই বুলি সম্বোধন কৰিয়ে সোধে তোৰ হাজবেণ্ড ক'ত থাকে তই হাজবেণ্ডক কিয় নেদেখা তোৰ হাজবেণ্ডৰ লগত কি হ'ল তই যে খেন্দুৰ লগাই থাক হাজবেণ্ড ক'ত থাকে এনেকুৱা ধৰণৰ প্ৰশ্নবোৰ সুধি থাকে আচলতে কাৰোবাৰ ব্যক্তিগত জীৱনৰ কথা ইমানকৈ সুধি থকাৰ প্ৰশ্ন নুঠে কিয়নো আমিও কাকো নুসুধোঁ কাৰোবাৰ ব্যক্তিগত জীৱনত কি চলি আছে সেই কথা জনাতো কাৰো অধিকাৰ নাথাকে সকলো মানুহৰে নিজৰ লাইফত কিবা নহয় কিবা এটা চলি থাকে যিহেতু যিসকলে কমেণ্ট কৰে সেইসকলক ময়ো কোনোদিন সুধিবলৈ চেষ্টা কৰা নাই যে আপোনালোকৰ ঘৰত কোন কোন আছে বা আপোনালোকে কাৰ লগত আছে আপোনালোকৰ ঘৰুৱা সম্পৰ্ক কেনেকুৱা আপোনালোকৰ হাজবেণ্ড ৱাইফৰ সম্পৰ্ক কেনেকুৱা এইবোৰ কথা সুধি মই কাকো ব্যতিব্যস্ত কৰি তোলা নাই তেনেক্ষেত্ৰত মোকো তেনেধৰণৰ প্ৰশ্ন সোধাৰ প্ৰয়োজনীয়তা আছে বুলি মই নাভাবোঁ কাৰণ সকলোৰে ব্যক্তিগত জীৱনত কিছুমান সমস্যা থাকে কিছুমান সংঘাত থাকে আৰু মোৰ ব্যক্তিগত কথাবিলাক যদি মই আপোনালোকৰ ওচৰত ৰাজহুৱা কৰি থাকোঁ যে মোৰ জীৱনত এনেকুৱা চলি আছে তেনেকুৱা চলি আছে বা মোৰ এনেকুৱা হৈ আছে মোৰ হাজবেণ্ডৰ লগত এনেকুৱা তেনেকুৱা ঢেৰ কিছুমান কথা আছে যিবোৰ কথা মই আপোনালোকৰ লগত যদি আলোচনা কৰোঁ তাৰ পৰা জানো মই কিবা এটা উচিত সমাধান পাম কোনোবাই জানো মোৰ জীৱনত চলি থকা সমস্যাবিলাকৰ সমাধান কৰি দিব পাৰিব মই যদি ক'বলৈ যাওঁ যে মোৰ লাইফত এনেকুৱা তেনেকুৱা তেনেকুৱা হেজাৰটা সমস্যা চলি আছে ইমানবোৰ সমস্যা সৈতে মই জৰ্জৰিত হৈ আছোঁ এনেকুৱা এনেকুৱা চিটুৱেশ্যনত মই বৰ্তমান জীয়াই আছোঁ মোৰ জীৱনত বহুত সমস্যাই মানে মোক এতিয়া ব্যতিব্যস্ত কৰি ৰাখিছে যিবোৰ সমস্যাৰ পৰা মই মুক্তি পাব বিচাৰি থাকোঁ তেনেবোৰ সমস্যাৰ কথা যদি মই আপোনালোকৰ ওচৰত প্ৰচাৰ কৰোঁ বা প্ৰকাশ কৰোঁ যিবোৰ সমস্যাৰ কথা কয় মই আপোনালোকৰ ওচৰত ভিডিঅ' বনাওঁ তেনেহ'লে আপোনালোকে জানো মোৰ সমস্যাবিলাক সমাধান কৰি দিব নিশ্চয় নকৰে সেই ক্ষেত্ৰত মোৰ ব্যক্তিগত জীৱনৰ কথা বা মোৰ হাজবেণ্ডৰ কথা বা মোৰ লাইফত এতিয়া কি চলি আছে মই কেনেকুৱা এটা পৰিস্থিতিত জীয়াই আছোঁ আছোঁ বা মোৰ জীৱনত কেনেধৰণৰ সংগ্ৰাম চলি আছে এইবোৰ কথা যদি মই আপোনালোকৰ ওচৰত প্ৰকাশ কৰোঁ মোৰ সমস্যাবোৰ যদি মই প্ৰকাশ কৰোঁ যে মোৰ এনেকুৱা এনেকুৱা সমস্যা চলি আছে আপোনালোকে সমাধান কৰি দিয়ক কোনোবা এজনৰ সমাধান কৰি দিব পাৰিব নিশ্চয় নোৱাৰে সেইকাৰণে মই কিছুমান কথা আপোনালোকৰ ওচৰত প্ৰকাশ কৰা নাই বা প্ৰচাৰ কৰা নাই আৰু সেইবোৰ কথা প্ৰকাশ কৰিব লাগে বা প্ৰচাৰ কৰিব লাগে বুলি মই ভবাও নাই আৰু বহুতেই হাজবেণ্ডৰ কথা সুধি থাকে বহুতে কৈ থাকে যে আপোনাৰ হাজবেণ্ডক দেখুৱাবচোন আপোনাৰ হাজবেণ্ড ক'ত থাকে তোৰ হাজবেণ্ড ক'ত থাকে তোৰ হাজবেণ্ডক তই কিয় নেদেখুৱা সেইবিলাক কথা সুধি থাকে এইবিলাক মোৰ নিজৰ ব্যক্তিগত কথা যিবোৰ কথা মই আপোনালোকৰ ওচৰত ৰাজহুৱা কৰিবলৈ বিচৰাও নাই বা বিচৰাটো বা ৰাজহুৱা কৰাটো উচিত বুলিও নাভাবোঁ সেইকাৰণে মই মোৰ হাজবেণ্ডক আপোনালোকৰ ওচৰত দেখুৱাব বিচৰাও নাই আৰু হাজবেণ্ডৰ লগত মোৰ কি হ'ল কি নাই এইবিলাক কথা মই আলোচনা কৰিব বিচৰাও নাই এইবিলাক কথা আলোচনা কৰি আকৌ নিজক মানে তেনেবোৰ বিষয় যদি মই আলোচনা কৰিব যাওঁ তাত বহুতেই বহুত মন্তব্য দিব যিবোৰ মন্তব্য মোৰ হজম নহ'ব আকৌ নিজক মানসিকভাৱে মানে কষ্ট দিবলৈ বিচৰা নাই সেই গতিকে হাজবেণ্ডৰ বিষয়টো মোৰ বিষয়ৰ পৰা কিছু পৃথক কৰি ৰাখিছোঁ কেতিয়াবা সময় সুবিধা হ'লে আপোনালোকক জনাম আৰু যিসকলে জানিবলৈ ইচ্ছা কৰি আছে তেওঁলোকে সেই যেতিয়া ভিডিঅ' এটা বনাম আৰু যেতিয়া ক'ম মোৰ হাজবেণ্ডৰ লগত কি হয় আছে ক'ত আছে কি নাই এই সকলোবোৰ কথা তেতিয়ালৈকে তেতিয়া আপোনালোকে নিশ্চয় গম পাব ধন্যবাদ